প্ৰিয় বন্ধু, বহুতো ৰহস্য এই পৃথিৱীত অৱস্থিত, আৰু এই ৰহস্যৰ আঁৰৰ এক ৰহস্য হ'ল মনালিছা। প্ৰায় সকলোৱে এই মনালিছাৰ বিষয়ে অৱগত, কিন্তু যিসকল ইয়াৰ বিষয়ে অৱগত নহয় তেওঁলোকক জনাওঁ যে পৃথিৱীৰ আটাইতকৈ জনপ্ৰিয় চিত্ৰ হ'ল মনালিছা, যি জনপ্ৰিয় হোৱাৰ লগে লগে ৰহস্যময় ভাৰতীয় মূল্যত মনালিছাৰ মূল্য হ'ব 6,230 কোটি টকা। ইয়াৰ উপৰিও মনালিছাৰ বিষয়ে আটাইতকৈ আচৰিত কথাটো হ'ল যে বেলেগ বেলেগ ফালৰ পৰা যেতিয়া এই ছবিখন চোৱা যায় তেতিয়াহ'লে মনালিছাৰ এই হাঁহিটো বেলেগ বেলেগ ধৰণৰ দেখা যায়। এই একমাত্ৰ ছবিখনত ইমান ৰহস্য লুকাই আছে যে বহু বছৰৰ পৰা বাৰে বাৰে বিজ্ঞানীসকলে চেষ্টা কৰিও ইয়াৰ যিবোৰ ৰহস্য এই ৰহস্য ভেদ কৰিব পৰা নাই। আজি আমি জানিম মনালিছা ছবিখনত লুকাই থকা এনে কিছুমান আচৰিত ৰহস্য যাৰ উত্তৰ আজিও পৃথিৱীৰ ওচৰত নাই। আচলতে এই ছবিখন আজিৰ পৰা প্ৰায় 1500 বছৰ আগতেই লিওনাৰ্ডো দা ভিন্সিৰ দ্বাৰা প্ৰস্তুত কৰা হৈছিল। এই ছবিখন আজিও ফ্ৰান্সৰ এটা মিউজিয়ামত অতি সুন্দৰভাৱে সংৰক্ষণ কৰি ৰখা হৈছে। ইতিমধ্যে আমি জানোৱেই যে এই ছবিখনৰ মূল্য 6,230 কোটি টকা ভাৰতীয় মূল্য, আৰু নিশ্চিতভাৱে এইখনেই পৃথিৱীৰ আটাইতকৈ মূল্যৱান ছবি সৰ্বকালৰ। 1500 বছৰৰ পৰা এই ছবিখন বহুতো মানুহে বিভিন্ন ধৰণে দেখি আহিছে, যদিও এই ছবিখনৰ লগত জড়িত বহুতো ৰহস্যৰ উত্তৰ আজিৰ পৃথিৱীৰ ওচৰত নাই। যদি আমি প্ৰথমৰ পৰা আৰম্ভ কৰোঁ তেতিয়াহ'লে এই ৰহস্যময় ছবিখন প্ৰস্তুত কৰিছিল লিওনাৰ্ডো দা ভিন্সি নামৰ মহান চিত্ৰকৰজনে। তেওঁৰ এই ছবিখন যিমান ৰহস্যময়, ব্যক্তিগতভাৱে তেওঁ ইমানেই ৰহস্যময়। তেওঁৰ জন্ম হৈছিল 1452 চনত ইটলীৰ এখন গাঁৱত। তেওঁ এজন চিত্ৰকৰ হোৱাৰ লগতে এজন বিজ্ঞানী, এজন অভিযন্তা, লগতে এজন সংগীতজ্ঞও আছে। এজন ব্যক্তি ইমানবোৰ কামৰ লগত জড়িত হৈ আটাইবোৰ কামত কেনেধৰণে পাৰ্গত হৈ পৰিছিল এয়াও এক ৰহস্য। তেওঁ নিজকে ইমানেই প্ৰস্তুত কৰি তুলিছিল যে যেতিয়া তেওঁ এখন হাতে লিখিছিল অন্য এখন হাতেৰে তেওঁ সুন্দৰ ছবিও অংকন কৰিব পাৰিছিল একে সময়ত। এইবাৰ যদি আমি মনালিছাৰ কথা কওঁ তেতিয়াহ'লে 1503 চনত লিওনাৰ্ডো দা ভিন্সিয়ে মনালিছা ছবিখন প্ৰস্তুত কৰিবলৈ আৰম্ভ কৰিছিল, কিন্তু 2 মে 1519 চনত মনালিছা সম্পূৰ্ণ নকৰাকৈ লিওনাৰ্ডো দা ভিন্সিৰ মৃত্যু হয়। এয়া এক আচৰিত কথা যে যিখন ছবিক আজি পৃথিৱীয়ে সমগ্ৰ পৃথিৱীৰ আটাইতকৈ জনপ্ৰিয় ছবি বুলি কয়, সেই ছবিখন কিন্তু এতিয়াও আধৰুৱা। কাৰণ যেতিয়া লিওনাৰ্ডো দা ভিন্সিৰ মৃত্যু হৈছিল তেতিয়াও কিন্তু তেওঁ এই ছবিখনৰ কামতেই ব্যস্ত আছিল, আৰু যেতিয়া তেওঁৰ মৃত্যু হ'ল এই ছবিখন আধৰুৱা হৈ। এতিয়া প্ৰশ্ন হয় যে যিগৰাকী মহিলাক এই বিশেষ ছবিখনত অংকন কৰা হৈছে তেওঁ কোন? বহুতো বিজ্ঞানী বা বহুতো ইতিহাসকাৰে এয়া ক'ব বিচাৰে যে এই মহিলাগৰাকী ইটালিয়ান এগৰাকী মহিলা। আনহাতে বহুতে এয়াও ক'ব খোজে যে যিখন ছবি অংকন কৰা হৈছিল সেইখন তেওঁৰ নিজৰেই ছবি। যেতিয়া তেওঁ নিজকে মহিলা হিচাপে চাইছিল তেতিয়াহ'লে তেওঁ এনেধৰণে, কিন্তু এই কথাবোৰ প্ৰমাণ কৰিবলৈ উপযুক্ত একো তথ্য বৰ্তমান পৃথিৱীৰ ওচৰত নাই। আচৰিত কথা এয়াও যে যেতিয়া লিওনাৰ্ডো দা ভিন্সি জীৱিত আছিল তেওঁ নিজৰ সৃষ্টি বা নিজৰ সপোনবোৰৰ বিষয়ে অতি সুন্দৰকৈ লিখিছিল, কিন্তু এই ছবিখনৰ বিষয়ে যেতিয়া তেওঁৰ লেখনিসমূহত বিচৰা হ'ল আচৰিতভাৱে ক'তো এই বিশেষ ছবিখনৰ বিষয়ে তেওঁ এটা শব্দও লিখা নাছিল। এতিয়া আৰু এটা প্ৰশ্ন এয়া যে যদি লিওনাৰ্ডো দা ভিন্সিৰ জন্ম ইটলীত হৈছিল তেতিয়াহ'লে বৰ্তমান এই ছবিখন ফ্ৰান্সত কেনেধৰণে আছে? ইয়াৰ উত্তৰ একেবাৰে সাধাৰণ। আচলতে 1516ত যেতিয়া ফ্ৰান্সৰ ৰজাই লিওনাৰ্ডো দা ভিন্সিক মাতি আনিছিল তেতিয়া তেওঁ এই বিশেষ ছবিখনৰ কামত ব্যস্ত আছিল, আৰু যিহেতু তেওঁ তালৈ যাবলগীয়া হৈছিল গতিকে এই বিশেষ ছবিখনো তেওঁ নিজৰ লগত লৈ গৈছিল, আৰু মৃত্যু পৰ্যন্ত এই বিশেষ ছবিখনত তেওঁ কাম কৰিছিল। যেতিয়া তেওঁৰ মৃত্যু হৈছিল মৃত্যুৰ সময়ত তেওঁ নিজৰ এজন ছাত্ৰক এই বিশেষ ছবিখনৰ দায়িত্ব দি থৈ গৈছিল, অৰ্থাৎ তেওঁ এই ছবিখন গতাই থৈ গৈছিল, আৰু পাছত ফ্ৰান্সৰ যিজন ৰজা সেই ৰজাজনে লিওনাৰ্ডো দা ভিন্সিৰ সেই ছাত্ৰজনৰ পৰা 4,000 সোণৰ মুদ্ৰাৰ বিনিময়ত এই বিশেষ ছবিখন ক্ৰয় কৰিছিল। এই সময় পাৰ হৈ আহি 1799ত ফ্ৰান্সৰ লুৱেৰ মিউজিয়ামত এই বিশেষ ছবিখন
ৰখা হয় আৰু বৰ্তমানো এই ছবিখন তাতেই আছে। এয়াও ছবিখনৰ বিষয়ে এক আচৰিত কথা যে এই ছবিখনৰ ওজন প্ৰায় 8 কিলোগ্ৰাম, কাৰণ চিত্ৰকৰজনে এই বিশেষ ছবিখন কোনো কাগজত নহয় সম্পূৰ্ণ কাঠত অংকন কৰিছে। এই ছবিখনৰ বিষয়ে এক আচৰিত কথা এয়াও যে 30টাতকৈ বেছি লেয়াৰত এই ছবিখন অংকন কৰা হৈছে। আৰম্ভণিৰে পৰা এই ছবিখনৰ জনপ্ৰিয়তা কিন্তু অতিকে বেছি আছিল আৰু এই জনপ্ৰিয়তা সম্পূৰ্ণৰূপে বৃদ্ধি পায় যেতিয়া এই ছবিখন চুৰ কৰা হৈছিল। 21 আগষ্ট 1911 চনত এই বিশেষ ছবিখন সেই বিশেষ মিউজিয়ামটোৰ পৰা চুৰ কৰা হৈছিল আৰু ইয়াৰ পাছত সমগ্ৰ পৃথিৱী আচৰিত হৈ পৰিছিল। ইয়াৰ পাছৰ যিটো ঘটনা, সেই ঘটনাই পৃথিৱীক আৰু বেছি আচৰিত কৰি তুলিছিল যেতিয়া এয়া গম পোৱা গৈছিল যে পৃথিৱীৰ সৰ্বকালৰ এজন জনপ্ৰিয় চিত্ৰকৰ পাবলো পিকাচুক এই ছবিখন চুৰ কৰাৰ বাবে যেতিয়া দায়ী বুলি বিবেচনা কৰা হৈছিল। অৱশ্যে পাছত এয়া গম পোৱা যায় যে মিউজিয়ামত কাম কৰা এজন ব্যক্তিয়ে ইটলীত এই ছবিখন বিকাৰ প্ৰস্তুতি চলাইছিল আৰু সেইবাবে এই ছবিখন তেওঁ চুৰ কৰিছিল। আৰু এই ঘটনাৰ পাছত এই যিখন ছবি, এই ছবিখনৰ জনপ্ৰিয়তা সমগ্ৰ পৃথিৱীতে বিয়পি পৰে। জনপ্ৰিয়তা বৃদ্ধি হোৱাৰ লগে লগে সময়ে সময়ে এই বিশেষ ছবিখনক নষ্ট কৰিবৰ বাবেও বহুতে চেষ্টা কৰিছিল। উদাহৰণস্বৰূপে এবাৰ এজন পৰ্যটকে সেই বিশেষ ছবিখনলৈ লক্ষ্য কৰি এটা শিল মাৰি পঠিয়ায় যি এই ছবিখনক সামান্য পৰিমাণে আঘাতো কৰে, অৰ্থাৎ এটা চাপ এই ছবিখনত বহি যায়। ইয়াৰ পাছত অৱশ্যে বহুতো চেষ্টা কৰি এই বিশেষ দাগটোক আঁতৰোৱা হয় আৰু এই ছবিখনক হিট তাপ নিয়ন্ত্ৰিত এটা কোঠাত য'ত কোনেও আঘাত কৰিব নোৱাৰে তাত সুৰক্ষিতভাৱে ৰখা হয়। এই 8 কিলোগ্ৰাম মূল্যৰ ছবিখন ৰাখিবৰ বাবে প্ৰস্তুত কৰা এই বিশেষ কোঠাটোৰ মূল্য হ'ল 50 কোটি টকা, কাৰণ এই কোঠাটোত বুলেট প্ৰুফ চিচাৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ সুৰক্ষাৰ সৰঞ্জাম ইয়াত ৰখা হৈছে যি এই ছবিখনক যিকোনো পৰিস্থিতিতে ৰক্ষা কৰিব পাৰে। মনালিছা ছবিখনৰ সেই বিশেষ হাঁহিটোৰ পাছত কিন্তু আজিও বহুতো ব্যক্তিয়ে নিজকে শেষ কৰি দিছে, কাৰণ ইয়াৰ ৰহস্যবোৰ উদঘাটনৰ বাবে এতিয়াও হয়তো বহু সময়। কেনেধৰণে এই ছবিখনে সময়ে সময়ে নিজৰ হাঁহি সলনি কৰে এই প্ৰশ্নই বহুতকে এতিয়াও শুবলৈ নিদিয়ে। অৱশ্যে পৃথিৱী এতিয়াও আশাবাদী যে এটা সময়ত এই ৰহস্যৰ সত্য নিশ্চিতভাৱে উদঘাটন হ'ব আৰু তেতিয়া মনালিছাই পৃথিৱীক দি যাব আহিবলগীয়া দিনৰ বহুতো ন ন তথ্য। এৰি মুক্ত মনৰ সৈতে ধন্যবাদ।